বান্ধৱীসকল আজি আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ। আজি মই কলপচলা দি এখন ধুনীয়া চব্জি বনাই আপোনালোকক দেখুৱাম। তাৰ কাৰণে মই এনেকৈ কলপচলাখিনি কাটি লৈছোঁ আৰু ইয়াৰ লগত থাকিব এখন মাছৰ তৰকাৰী। একদম খুব এটা ভাল ৰেচিপি আপোনালোকৰ ওচৰলৈ মই লৈ আহিছোঁ। আপোনালোকে ৰেচিপিটো সম্পূৰ্ণ চাব আৰু যিসকল ভিউৱাৰ্ছে এতিয়াও মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেখেতসকলে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে এটা লাইক কৰিব। ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে সকলোখিনি চাব পাৰিব। আশা কৰোঁ আপোনালোকৰ ৰেচিপিটো ভাল লাগিব।